Even a June by Deholoi, Bartor, Chandrayaan 3, Itiha Rosonare, Soddo July, Chandrayaane, Jatra Koribo. Chandrayaan or Hofolotai, Toronito Koribo, Tonity, Bridibo, Binio, Baribo, Kormo Hongstapon. Chandrayaan 3, Hofolotoloi, Tikno Distirakisetia, Bissovaki. Hoi, Chandrayaan 3, Bartor, Chandra Officer. June by Dehot, Bartor, Hobol Kuspelua, Logote, Eg Notunitia Goradike, Ogrohol Huisetia, Barot. ইতিমধ্যে সাজু হৈ উঠিছে সকলো প্রস্তুতি সাজু হৈ উঠিছে ভাৰতীয় মহাকাশ সংস্থা ইসরো সকলো ঠিকে থাকিলে অ 14 জুলাই শ্রী হৰিকতাৰ লঞ্চিং পেডৰ পৰা জুনবাই অভিমুখে উৰা মাৰিব চন্দ্ৰযান 3 সফলতাৰে চন্দ্ৰৰ বুকুত চন্দ্ৰযানক অবতৰণ কৰোৱাটোৱেই এই মুহূৰ্তত ভাৰতৰ একমাত্ৰ লক্ষ্য কিয়নো ভাৰতৰ এই চন্দ্ৰ অভিযানৰ সফলতাৰ ওপৰত এটা নিৰ্ভৰ কৰিছে ভাৰতৰ অর্থনীতি চন্দ্ৰযানৰ সফলতাই আকাশ মহাকাশ গৱেষণাৰ ক্ষেত্ৰতে নহয় নতুন দিগন্তৰ সূচনা কৰিব ভাৰতৰ অৰ্থনৈতিক বিকাশৰ দিশটো চন্দ্ৰযান 3 মিছন সফল হলে মহাকাশ অনুসন্ধানৰ ক্ষেত্ৰত ভাৰতে একে খাৰিতে থিয় দিব আমেৰিকা ৰাছিয়া আৰু চীনৰ হৈতে ইয়াৰ পূৰ্বে বিশ্বৰ এই তিনিখন অগ্ৰণী ৰাষ্ট্ৰকে খোপনি পুতিবলৈ সক্ষম হৈছিল জোন বাইদেহক ধনী দেশ কেইখনৰ সমানে সমানে ফেৰ মাৰি চন্দ্ৰৰ বুকুত এটুকুৰা সুকীয়া স্থান দখলৰ বাবে ভাৰতৰ এই প্ৰচেষ্টাক যথেষ্ট গুৰুত্বপূৰ্ণ বুলি বিবেচিত কৰা হৈছে প্ৰথম ৰকেট উদ্ভাৱনৰ পাছত মহাকাশ গৱেষণাৰ ক্ষেত্ৰত ভাৰতে যে প্ৰকৃত সফলতা লাভ কৰিছে তাৰ প্ৰমাণ হৈছে চন্দ্ৰযান 3 তথ্য অনুসৰি 2020 চনৰ ভাৰতৰ মহাকাশ অৰ্থনীতিৰ মূল্য আছিল 960 কোটি টকা কিন্তু চন্দ্ৰযানৰ দৰে মিছনৰ সফলতাৰ পাছত 2025 পৰ্যন্ত ইয়াৰ পৰিমাণ বৃদ্ধি পাব 1300 কোটি টকালৈ আনহাতে মহাকাশ গৱেষণাৰ ক্ষেত্ৰত বৰ্তমান ভাৰতত কাৰ্যক্ষম 140টা স্পেস টেক ষ্টাৰ্টআপ মহাকাশ অনুসন্ধানৰ জৰিয়তে মানুহৰ জীৱন যাত্ৰাক অধিক সুগম কৰাত ব্ৰতী হৈ আহিছে এই সমূহ ষ্টাৰ্টআপে স্যাটেলাইট বেস ফোন কল ব্ৰডবেণ্ড অটিটি সোলাৰ ফাৰ্মৰ লগতে 5G ৰ দৰে গুৰুত্বপূৰ্ণ সেৱাৰ গৱেষণাত জড়িত হৈ পৰিছে এই সমূহ ষ্টাৰ্টআপ যাৰ জৰিয়তে উন্নতমানৰ জীৱনশৈলীৰ চাবিকাঠি হাতত পৰিব পাৰে ভাৰতৰ 2022 আৰু 2023 বৰ্ষত ইতিমধ্যে চিনাক্ত ভাৰতৰ মহাকাশ অনুসন্ধান ক্ষেত্ৰখনৰ বাবে মাইলৰ খুঁটি হিচাপে পৰিগণিত হৈছে কিয়নো দুয়োটা বৰ্ষতে এতিয়ালৈ স্বদেশতে নিৰ্মিত একাধিক ৰকেট ছেটেলাইট উৎক্ষেপণ কৰিছে ভাৰতে চন্দ্ৰযান 3ৰ মিছন সফল হোৱাৰ লগে লগে দেশত বৃদ্ধি পাব বিদেশী বিনিয়োগ বৃদ্ধি পাব মহাকাশ গৱেষণাৰ ক্ষেত্ৰত বিশ্বৰ নামী দামী ব্যক্তিগত প্ৰতিষ্ঠানৰ অংশগ্ৰহণ প্ৰসাৰিত হ'ব ভাৰতীয় মহাকাশ গৱেষণা চন্দ্ৰযান 3ৰ সফলতাই অকল মহাকাশ অনুসন্ধানকে ত্বৰান্বিত কৰাই নহয় বৃহৎ অৱদান আগবঢ়াব ভাৰতীয় অৰ্থনীতিলৈও মিছনৰ সফলতাই বৃদ্ধি কৰিব বিনিয়োগ বাঢ়িব কৰ্মসংস্থাপন বৃদ্ধি পাব ব্যৱসায় কিয়নো ইতিমধ্যে ভাৰতে বিশ্ববাসীৰ সন্মুখত প্ৰদৰ্শন কৰিছে কম ব্যৱসায় মহাকাশ অভিযানৰ উৎকৃষ্ট নমুনা গতিকে চন্দ্ৰযান 3ৰ সফলতাৰ ওপৰত এতিয়া দৃষ্টি ৰাখিছে সমগ্ৰ বিশ্ববাসীয়ে উৎকণ্ঠিত হৈ আছে ভাৰতবাসী আজিলৈ ইছ অফ দ্য ডে ইমানেই সময় আছে সমবাণিজ্যিক বিৰতি বিৰতি পাছত উভতি যাম দীপক নৱনীতাৰ ওচৰলৈ